ভিডিওটো ষ্টাৰ্ট কৰাৰ আগেগে এটা কথা ক'ব বিচাৰো যে আমাৰ আহি থকা যেটো 14 জুলাই আমাৰ এটা ইউটিউব মিটআপ হ'ব তাতে বহুত ডাঙৰ ডাঙৰ ক্ৰিয়েটৰ্ছবোৰ আহিব যেনেকৈ আপোনাৰ ধৰক ডিম্পু দা মিষ্টাৰ ৰাজা কচুগুটি প্ৰেংকষ্টাৰ তাৰপিছত আই লাভ ট্ৰেভেল এণ্ড ফুড বিকাশ দা বিতুপন শইকীয়া দা পূৰ্বাঞ্চল অসম এয়া আপোনাৰ ভাস্কৰ দা সো তেওঁলোক সব আহিব আৰু আপোনালোককো মই অনুৰোধ কৰিছো আপোনালোকেও যাতে আহে যেন সো আশা থাকিল আৰু এখন মিটআপ আপোনালোকৰ পতা হৈছে সুলেমান দা আৰু সৈফুল দাই বহুত কষ্ট কৰিছে সো আশা কৰো আপোনালোকে আহিব তাৰ লগতে আমাৰ লাচিত দাও বহুত মানে বহুতখিনি সহায় কৰিছে সো আশা কৰো আপোনালোকে সবে আহিব আই হোপ আপোনালোকে জৰুৰ আহিব আপোনালোকে নিজৰ মন পছন্দিতা ক্ৰিয়েটৰ্ছবোৰ লগ পাব হয়নে নাই আৰু যদি মোক ভাল পায় মোকো লগ পাব তেনেহলে আহিব আৰু সো বেছি দেৰি নকৰো আমাৰ ভিডিওটো আৰম্ভ কৰো বাই বাই So good morning everyone, welcome back to Papriza's vlog. Not a good morning, good afternoon. It's 12 plus হৈ গৈছে. So anyways, আজি মোৰ ড্ৰোন আহিব মই জানে নে ফ্ৰেণ্ডৰ লগত ঘৰত গৈছিলো ঘৰৰ পৰা আহিলো so আজি মোৰ ড্ৰোন আহিব ফ্লিপকাৰ্টৰ পৰা ফোন কৰিছে যে তো দৌৰি আহিলো so এতিয়া কি কৰো আৰু ওয়েট কৰি আছো ওয়েট কৰাৰ পিছত দেখাম আৰু আজি মই নিজৰ সেভিংস পইচা দি কেনে ড্ৰোন কিনিম আৰু সেভিংস কেনেকা কৰিব লাগে আপোনাক যদি ভিডিওটো লাগে তেনেহলে কমেন্ট সেকশনত জনাব কেনেকা সেভিং কৰিব লাগে পইচা হেতু মই শিকাম যে পইচা ললো ওয়েট কৰো ড্ৰোন আহাৰ লগে আমাক শৰ্টটো দেখাম পইচা ললো ড্ৰোন আহিলে ফোন কৰিছে ইয়েস সো গৈ আছে সো গৈ আছে হেইটো বেক সাইডে ৰখি আছে মই ৰাজাহৰ পোৱালি সো এখন ড্ৰোন হয় এখন এতিয়া মই কাটি চিঙি আনবক্সিং কৰো সো লেটস সি ফ্লিপকাৰ্ট তো জানে বহুত আনবক্সিং কৰিব লাগে ন আই মিন বহুত কাটা চিঙা কৰিব লাগে ন হেডফোনডাল মই অলপ দৰি কাটা নগল এইখন ড্ৰোন আনিছো মই সো এইখন এটা খুলি চাও কি কি পায় ইয়াৰ ভিতৰত এখন ড্ৰোন ইয়াৰ ভিতৰত আছে সব বস্তু সো এইটোৱে হ'ল টেন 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 সো এইটো মেইন বস্তুটো হয় ড্ৰোনখন পকেট ড্ৰোন এইটো মোবাইল টাইপ একদম মোবাইল পকেটত লৈ যাব পাৰি সো এইখন মেইন বস্তুটো হয় ইয়াৰ ভিতৰত আৰু কি আছে চাও সো ইয়াৰ ব্যাটাৰি দিয়ে চাৰ্জাৰ সো এইবোৰে হয় সো ট্ৰাই কৰো এইটো খুলি চাও এইখনে হয় মেইন ড্ৰোন যিখন পকেট ড্ৰোন বুলি কোৱা হয় খুলিব লাগিব ইয়াতে ফিচাই এখন অলৰেডি লগোৱাই আছে তো গোটেই এখন খুলিব লাগিব সো এইটো খুলি মেলি সব ব্যাটাৰিটো ঘুমা নাই হা ঘুমাব লাগিব একচুয়ালি ব্যাটাৰি চাৰ্জ দিব লাগিব সো আফটাৰ পিছত মই আফটাৰ ফিউ মোমেন্টস লেটাৰ দেখাই দিম কেনেকা এখন উৰাই সো এপছটো ডাউনলোড কৰা নাই ডাউনলোড কৰি ল'ব লাগিব ড্ৰোনখন মই চাৰ্জ দিলো সো এতিয়া অন কৰিছো অন সো চালু হল কন্ট্ৰোলাৰ এপটো ব্যৱহাৰ কৰিব লাগিব আৰু এখন থব লাগিব থৈ কেনে যৰ পৰা ল্যান্ড কৰে তাৰ পৰা কৰিব লাগিব সো ইয়াতে থলু মই টেবুলত সো এইটো বস্তু কানেকশন হৈ গৈছে ওয়াইফাই কানেকশন ক্যামেৰা ফিক্স আছে ইয়াতে সো এতিয়া উৰিব এখন বেক সাইড গ্ৰীন লাইট জ্বলে এন্ড ফ্ৰন্ট সাইড ৰেড লাইটস সো সি কন্ট্ৰোলাৰ এপছ হল এটো মই পুৰা হেৰি কৰি লৈছো ক্যামেৰাটো সো ৱেট অটো যেটো দেখা পায় নহয় হয় হাই to enemies so eto your apps